এই সাইনটো লাগে ছোৱালীবোৰৰ এডমিট কৰি পেলাই মই apologise কৰো হে কি লৰা মানুহ নকৰে নেকি এনেকুৱা apologize নহয় সদায় কৰে attention seeking अपना खुद का वजूद माने কি বুলি কয় আজিকালি হাঁহিলো লৰাটো ডেংগু হৈ আছিলে এবাৰ হেতু সময় মই তথাপিও কৰিলো ইয়া আই ওয়াজ দিস বিগেষ্ট ভিলেন ইন হিজ ফ্যামিলি এন্ড ফ্ৰেন্ডস যে এক্সাক্ট আই নো আই ফিল ব্যাড about স্যার ডেংগু থি কোনটো মহে কামুৰি গল হি হেতুৱে ধৰিব নোৱাৰিলে ঠিক আছে তো মটো হাঁহি আছো ঠিক আছে কিবা কৈ আছিল না ক'ব পাৰে একো নহয় নমস্কাৰ পডকাষ্টৰ এটা নতুন খণ্ডলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি যাক আমি ইয়াতে নিমন্ত্ৰণ কৰিছোঁ তেওঁৰ মুখখন আপুনি সঘনাই হয়তো ৰাষ্ট্ৰীয় পৰ্যায়ত দেখে বিভিন্ন টেলিভিছন এডভাৰটাইজমেণ্ট হওক হটষ্টাৰৰ বিখ্যাত ছিৰিজ আৰিয়াত হয়তো দেখিব পাৰিছে মিৰ্জাপুৰ যাৰ নাম আমি সঘনাই শুনি থাকোঁ মিৰ্জাপুৰৰ নিচিনা আচলতে ছিৰিজ বহুত কম আছে সেনেকুৱা এখন ছিৰিজত তেওঁ অভিনয় কৰিছে আমাৰ মাজত আছে প্ৰিয়াশা ভাৰদ্বাজ আজি আমি বিভিন্ন কথা পাতিম স্পিৰিচুৱেলিজমৰ পৰা লৈ পালে ব্ৰেকআপৰলৈকে ব্ৰেকআপৰ মোহ মায়া আঁতৰাই পালে ছোৱালী মানুহে কিয় তেনেকুৱা কৰে তাৰলৈকে এটা কমপ্লিট ৰোলাৰ কোষ্টাৰ পডকাষ্ট এজ স্পণ্টেনিয়াছ এজ যিমান ৰাখিব পাৰিছোঁ আমি ৰাখিছোঁ আৰু আমি আশা কৰোঁ আপোনালোকে চাই ভাল পায় আমি লাহে লাহে চেষ্টা কৰিম আৰু ধুনীয়াকৈ পডকাষ্টবোৰ কৰিবলৈ আৰু তাৰ কাৰণে আপোনালোকে এটা কাম কৰিব লাগিব আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব কাৰণ যেতিয়া আপুনি ছাবস্ক্ৰাইব কৰিব তেতিয়াহে আমাৰ মন যাব যে মানে পঢ়ি শুনি কৰোঁ মাৰ্কছ নাহিলে মই পঢ়ি এক্সামো দিয়া নাছিলোঁ তো এতিয়া যদি আপোনালোকে ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইবাৰ নবাঢ়ে বা আপোনালোকে বোলে আমাক বোলে এংগেজমেণ্টটোৱে নিদিয়ে তে ভিডিঅ' বনাব কিয় মন যাব ভিডিঅ'টো শেষলৈ চাব কমেণ্ট কৰিব কোনটো ভাল লাগিল চাই ভাল লাগে পঢ়ি ভাল লাগে এই পডকাষ্টটো শেষলৈ চাব Welcome to the podcast. The podcast. Oh wow. I did research. অলপমান podcast তো কিন্তু বেছি ধুনীয়া লাগে ন শুনাত it's original ন মানে কিবা অসমীয়া ফিলটো আহি যায় তাতে আহে কি খবৰ আপোনাৰ কেনেকুৱা চলিছে মোৰ খবৰটো ভাল মোস্টলি ভালেই থাকে মোৰ খবৰটো আৰু কি চলি আছে মই জানুৱাৰী মাহত গুৱাহাটীলৈ আহিছোঁ ঘৰত আইতা মোৰ ঘৰত এটা বিয়া আছিলে চ' বিয়াখন খাব আহিলোঁ আৰু অলপ এক্সটেণ্ড কৰি দিলোঁ কাৰণ মই গুৱাহাটী আহি মানে অকল হলিডে কৰিব আহিলে অলপ গিল্ট ফিল হয় মাই ৱৰ্কহলিক ছাইডটো সেইকাৰণে মই কেইটামান ৱৰ্কশ্বপছো কৰিম মানে ডিজাইন কৰিছোঁ এই ছানডে কেইটামান ক্লাছেছ ল'ম তাৰপিছত উভতি যাম মই কিন্তু এটা কথা কওঁ নে মই বিৰাট আচৰিত হৈছিলোঁ মই গম পোৱা নাছিলোঁ আপুনি গুৱাহাটীৰ বুলি মানে লাজ লাগিছে এতিয়া ক'বলৈ বাট দেন মই শ্বকড কাৰণ মই আপোনাক বিভিন্ন এডছত দেখিছোঁ ছিৰিজত দেখিছোঁ আমাৰ ইয়াতে হটষ্টাৰটো খুলিলে আৰিয়া আহি যায় যেতিয়া মই তেতিয়া ফ্ৰিকুৱেণ্টলি দেখা পাওঁ ছ'চিয়েল মিডিয়াত য'ত আপোনাক মই দেখি আছোঁ যে চিনাকি মুখ এখন মই গম পোৱা নাছিলোঁ অসমৰ হয় বা গুৱাহাটীত আহি থাকিব মইতো মাই গড হে সেইটো মানে মই আমাৰ টীমকো যেতিয়া কৈছিলোঁ এনেকৈ আহি আছে গুৱাহাটীৰ নেকি মই নহয় আমি নেশ্যনেল লেভেল পডকাষ্ট কৰিম বাট দেন মোৰ ফাৰ্ষ্ট কিউৰিয়চিটি গুৱাহাটীৰ পৰা বম্বে যাবলৈ বা মুম্বাই গৈ তাতে কাম কৰিবলৈ বহুত ইয়াতে ঢোল পিটি যায় মানে আমিবোৰ যেতিয়া যাওঁ বম্বেত ফুৰিবলৈ আমি ঢোলটো পিটি গুচি যাওঁ আপোনাৰ দেখিছোঁ ইয়াৰ পৰা ঢোল পিটি যোৱাতকৈ তাতে ঢোলটো পিটি ইয়াতে আহিছে একচুৱেলি চ' কেনেকৈ হ'ল এইটো বস্তু আৰু মানে বম্বে আপুনি পঢ়ি থকা সময়তে গ'ল নে কেনেকৈ হ'ল মোৰ অলপ জানিব মন মানে চ' মই একচুৱেলি স্কুল আধা গুৱাহাটীত কৰিছোঁ ছেইণ্ট মেৰিজ গুৱাহাটীত আৰু বাকীখিনি মিডল স্কুল অনৱাৰ্ডছ মই দিল্লীত কৰিছোঁ আমাৰ মানে স্মল নিউক্লিয়াৰ ফেমিলি মোৰ ভণ্টি এজনী আছে আমি গ'লোঁ দিল্লীলৈ পঢ়া শুনা হেৰি কৰিবলৈ বিকজ আছাম বৰ্ডটো মই খুব টান পাইছিলোঁ
মই সুচৰি বাগৰি পাছ কৰাটো শুনি মই মানে ভাগৰি গ'লো এণ্ড দেন আই ডোণ্ট ন' হাউ বাট এটা লাক মিলি গ'ল এণ্ড কিবাটো মোৰ মাই ফাদাৰ ৱাজ ইন বিজনেছ তেওঁ কিবা যোগাৰ লগালে আমি দেলহি পলাই গ'লোঁ লিটাৰেলি বিকজ মোৰ খুব বেয়া মাৰ্কছ আহিছিলে এণ্ড that's not the only reason আমাৰ ফেমিলিত মানে লাহে ধীৰে আমি দেখা পাওঁ যে গুৱাহাটীৰ পৰা দেলহিলৈ যায় আৰু একদম ছাকচেছফুল হৈ যায় আমি ছাকচেছফুল হ'ব কাৰণে we just went so মই স্কুল কলেজ চাকৰি চব ডেলিট কৰিছোঁ মই নাচিছিলোঁ কিন্তু ইয়াতে ইন্দিৰা পিপি বৰাৰ লগত মই ভাৰতনাট্যম শিকিছিলোঁ তাৰপিছত দেলহি গৈও মই খালি নাচিব খোজোঁ চ' তাতেও মোৰ মায়ে ডান্স ক্লাছ মই আগৰ পৰাই এনেকুৱা চ' নাচ শিকিছিলোঁ কাৰণে মই যেতিয়া চাকৰিও কৰিছিলোঁ নহয় মই মোৰ ডান্সটো মানে এৰিবই নোৱাৰিছিলোঁ চ' মই ৱেডিং কৰিঅ'গ্ৰাফি কৰিছিলোঁ দেলহিত সেইবোৰ কৰিলোঁ কৰিঅ'গ্ৰাফি জানিছিলোঁ কাৰণে মই এটা থিয়েটাৰ ৱৰ্কশ্বপো কৰিলোঁ মই চাকৰি এৰাৰ পিছত ফ্ৰিলান্সাৰ হৈ গ'লোঁ নহয় চ' দেন আই ৱাজ লাইক মই কি কাম কৰিব পাৰোঁ আচ্ছা কৰিঅ'গ্ৰাফি কৰিলোঁ মই জুম্বা ক্লাছেছ লোৱা কৰিছিলোঁ লাজপত নগৰ গৈ পেলাই কোনোবা চিনাকি ষ্টুডিঅ' এটাত তাৰপিছত থিয়েটাৰ ৱৰ্কশ্বপ এটা কৰি ল'লোঁ 3 সপ্তাহৰ সেই তাহাঁতে মোক কেইটামান নম্বৰ দি দিলে যে তুমি এই স্কুপত যোৱা ইয়াত অডিশ্যন দিয়া আমুকত অডিশ্যন দিয়া এইবোৰ কৰি ক'লোঁ ইণ্ট্ৰ' ভিডিঅ' দিছিলোঁ আগতে মোক খুব মই একোৱে নাজানিছিলোঁ আই ডিডন্ট ন' এক্টিং আই হেভ নট ষ্টাডিড এক্টিং চ' মই সেই ইণ্ট্ৰ' ভিডিঅ'টো দিওঁ এণ্ড লাকিলি মই নহয় মোৰ short hair কাৰণে প্ৰথমকেইটা ad girl with the short hair বুলিয়ে পালোঁ that worked in my favor that okay I looked different কি আচ্ছা the girl with short hair লাগে sporty look লাগে ছোৱালী এজনী বিচাৰি আনচোন because adsত নহয় look টো খুব important আৰম্ভণিকেইটা ad মই তেনেকৈ পালোঁ তাৰপিছত 2016ত মই দীপিকা পাডুকনৰ লগত এটা গুড ডেৰ ad এটা কৰিলোঁ সেইটো বহুত চলিলে ইট বিকেম ভাইৰেল তাৰপিছত মই কি কৰিলোঁ 2018ত নহয় মই লাহে ধীৰে বম্বে যোৱা কৰিলোঁ দেলহিতে থাকিছিলোঁ মই এটা প্ৰডাকশ্যন হাউচৰ লগত পাৰ্টনাৰ আছিলোঁ অলপ কৰিঅ'গ্ৰাফি কৰি থাকিছিলোঁ এজ এ ফ্ৰিলান্সাৰ আই নিড টু আৰ্ণ লাইক এণ্ড আই হেড টু মেক শ্যোৰ কে মায়ে মানে মোক কেতিয়াও নকয় যে তই যে চাকৰিটো এৰি ইমান বেয়া কৰিলি নহয় ইমান বেয়া কাম কৰিলি আই ডোণ্ট ৱান্ট টু হিয়াৰ দেট আই ৱাজ ৱৰ্কিং ইন এ হোটেল কোম্পানী অলপ দীঘলীয়া আছিলে মোৰ ৰাস্তাটো বিকজ মই পঢ়িছোঁ চাইক'লজি পঢ়িছিলোঁ বাট মোৰ পঢ়াত মানে ইমান মন নাছিলে সেইকাৰণে মই অলপ খুব কনফিউজড আছিলোঁ মন নাথাকাৰ পিছত সাইকোলজি ইমান টাফ নহয় সাবজেক্টটো যোনগিটা শব্দ এটা ফাটি মানে হাতত এনেকৈ না একচুৱেলি মই ক্লাছ 11-12ত সাইকোলজিত ৰিলেটিভলি ভাল মাৰ্কছ পাইছিলোঁ কাৰণে মই কৰিলোঁ আই ৱাজ লাইক কনফিউজ বিটুইন ইকনমিক্স এণ্ড কি কয় সাইকোলজি কৰিলোঁ বাট মই তাৰ ছাইডতে এটা NIT লগত এটা কোৰ্চ কৰিছিলোঁ সেই কোৰ্চটো ডিপ্ল'মা কমপ্লিট কৰিবলৈ কাৰণে মই বেংকত কাম কৰিব লগা হ'ল এবছৰ বেংকত কাম কৰিলোঁ চিটি বেংকত আৰু ইট ৱাজ এন ইণ্টাৰ্ণশ্বিপ বাট ইট ৱাজ লাইক এ প্ৰপাৰ জব চ' এবছৰৰ পিছত ৱেন আই গট দ্য অফাৰ লেটাৰ এৰাউণ্ড দেট ছেইম টাইম এটা অডিট ইছ্যু এটা হৈ গ'ল আৰু মোৰ নামটো তাতে আহি গ'ল যে মই ভুল ID ইউজ কৰি আছিলোঁ এণ্ড দেট ৱাজ থেংকছ টু মাই ছিনিয়ৰ হি গুফড আপ ছাম IDs এণ্ড অল দেট বেচিকেলি মাই অফাৰ লেটাৰ ৱাজ টেকেন অৱে ফ্ৰম মি আই গট ফায়াৰ্ড ফ্ৰম মাই ফাৰ্ষ্ট জব জাষ্ট বিকজ কোনোবা এটা বেলেগে গুফ আপ কৰি দিলে আৰু মোৰ নামটো অডিট প্ৰব্লেমত এটা আহি গ'ল এণ্ড দেন দে টুক বেক মাই অফাৰ লেটাৰ আৰু মোৰ মনত আছে দিল্লী মেট্ৰ' দেই CP পৰা মালভীয়ানগৰত আমি থাকিছিলোঁ মই ঘৰলৈ গৈ আছোঁ কান্দি টকিং টু মাই ফাৰ্ষ্ট বয়ফ্ৰেণ্ড আই এম লাইক অফিচৰ পৰা ওলাই দিলে মইতো গৈছিলোঁ মাই ফাৰ্ষ্ট ডে অফ মাই জব বুলি খুব কান্দিলোঁ সেইদিনা মেট্ৰ'ত খুব এম্বাৰেছিং চিটুৱেশ্যন হৈ গৈছিলে বাট সঁচা কথা কওঁ আই থিংক ইট ৱাজ দ্য বেষ্ট ডে অফ মাই লাইফ টুডে আই এম ছেইং বিকজ অফ দ্যাট ডে কি ক'লা তুমি মাত্ৰ এতিয়াৰ কম্পেৰিজনত সেইটো এম্বাৰেছিং নাছিল এক্সেক্টলি নাও ইটছ এ ফানি ষ্টৰী নহয় এতিয়া দিল্লী মেট্ৰ'ত যি হয় যি দেখো এইটো হয় ইয়েছ সৰি মই ইণ্টাৰাপ্ট কৰি দিলোঁ নাই ময়ো আকৌ খুব বেছি টানকৈ আনচাৰ দি আছোঁ তোমাৰ প্ৰশ্নটো কি আছিলে বম্বে চ' বেচিকেলি বিকজ মই এনেকুৱা ডান্সৰ থ্ৰু মই কেইটামান এডছ কৰিলোঁ তাৰপিছত কেইটামান শ্বৰ্ট ফিল্ম কৰিলোঁ দিল্লীত দেন 2018ত মই বম্বে গ'লোঁ এটা বন্ধুৰ লগত to just try Bombay. He actually tried কৰিব খুজিছে he কৈছে চলো মেৰা দুসৰা টাৰ্ম মানে বহুত মানুহে ন গৈ পেলাই ডিজেক্ট হৈ ঘূৰি আহে নিজৰ ঘৰলে this was his second stint মানে UPSC টাইপে attempts type মানে এটো second attempt yeah
This was his second attempt. He said, you also come along. I said, okay. Boli kopla mota logot golu. I wasn't taking it seriously at all because I really didn't think ke Bollywood mein mere liye koi jagah hoga ya whatever. I was just happy dancing and doing all these chota gigs Delhi mein. Kintu moi goe duta ad palu aru paisa ekdom double the money. Mane Delhi jiman pai, you get double the amount, especially in ads. Cinema or web series are about khub sorry state of affairs for actors like us who's not a niche actor no hai ami. So amar pricing aur tahato pricing mein to matlab raat din ka fark hai. So that's another topic. But ads palu karne I liked it. Eta freedom eta palu Bombay. I don't know mane eta he city khonor eta beleg air eta of course machi ka smell bhi aata hai, but there is a smell of freedom there. I got it at least. So moi Delhi so pack sack kori meli I shifted to Bombay and it's been 5 years and it's been a very interesting 5 years. But eneke mane it was not destined by enuka nasil je moi etu korim boli kiba plan korisilu. Nai hol mane hoi gol aru hol enekoi hol. আমি লাকি নে কি বুলি ভাবে আপুনি নিজকে লাকক কব নে কিবা যে লাকৰ কাৰণে হ'ব পাৰে এটো? No, I think it was meant to be. When it was meant to be like this. কাৰণ মই যোন কেইটা প্ৰজেক্টছ কৰিলোঁ নহয় তাৰ পিছত Aarya খন হওক with her Sushmita Sen, then playing Dimple Kapadia's younger version, another very feisty woman and a character to এনেকুৱা. So তাৰপিছত Mirzapurৰ এটা character, I don't know মোক এনেকুৱা লাগিছে যেন my life was leading there. Okay. And yes, I was like মোৰ উভতি যাবলৈ কাৰণে কোনো জাগাই নাছিলে. When I packed up Guwahati পৰা pack up কৰি Delhi গৈ Delhi পৰা pack up কৰি Bombay, মই কোনো এনেকুৱা backup plan লৈ যোৱা নাছিলোঁ that this is my plan B যে মোৰ এনেকুৱা land আছে বা হেৰি. মই নিজৰ কাৰণে fetch কৰিব শিকি গৈছিলোঁ মই right after graduation. So I had to prove it to not just myself but also my mom and so I gave it my all. My auditions jeta disilu na hoy. For me, every audition was like a UPSC exam. So I think somewhere that reflected in the projects I attracted. Because I monta se era casting director ejon ase june muk Aarya karone cast korisile. Moi arambhonte teor osot goisilu aru কিছুমান months asile jot মই project পাই থাকা নাছিলো, auditions দি থাকো ন এখটা মানে auditions মই কাউন্টে পাহৰি গৈছো কিমান দিব লাগা হয় to get those handful. It's like 1:10 মানে ratio to এনেকুৱা. So মই তেওঁৰ ওচৰত গৈছিলো, তেওঁ মোক ক'লে you have Priyasha, you have nothing to worry about, you have focus written all over your face বুলি কৈ মানে সেই দিনা মই মানে শান্তিতে খুলো. Because there are days when you are so anxious কি মই কিয় আহি গলো এখন চহৰত সব বস্তু মানে you know with no backup plan, what am I going to do, am I even mane hey duta ad or basis sort suddenly I got so much confidence that I'm meant for this. So he like doubts no hoy daily fight koribo laga hoy. মানে মোৰ কি আচৰিত লাগে যে এখন চহৰ এৰি গৈ য'ত নিজৰ ঘৰ থাকে সেইখন চহৰ এৰি গৈ এটা বেলেগ এটা জাগাত গৈ তাতে থাকিম বুলি ভাবা আৰু থাকিম বুলি ভাবা নহয় কেনেকৈ থাকিম সেইটো ভাবাটো বেছি টান যে গৈ মই এতিয়া কামটো কৰিম বুলিতো ভাবিলোঁ কিন্তু কৰিম কেনেকৈ যেতিয়া সেই প্ৰথম ষ্টেজটোত যায়. তাৰ পিছত যেতিয়া মই অডিশ্যনৰ কথা শুনো বহুতৰ মুখৰ পৰা শুনো যে নিউমাৰাছ অডিশ্যন দিব লাগে, নিজে অভিজ্ঞতাটো নোপোৱাৰলৈকে আমি কেতিয়াও ফিল কৰিব নোৱাৰোঁ যে কেনেকুৱা ফিল হয়. মই অলপমান সেইটো কাৰণে জানিব বিচাৰিম যে অডিশ্যন 100টা দিব লাগে 1000 হওক বা নিউমাৰাছ যিমান দিব লাগে কিমান এক্সস্টিং হৈ যায় মানে টু সাম পইণ্ট যে মন নাযায় নে সব বস্তু এৰি থৈ গুচি আহিব. বাট এতিয়া মই মানে 5 years পিছত মই এনেকৈ ক'ব পাৰোঁ যে I have accepted that. মই এটা accept কৰি লৈছোঁ যে even when I will be 65 or 75 and I want to work till my dying day, हो পাৰে I will be asked for an audition and I cannot say अब मैं इस उम्र के हो गई तो मेरे से audition मांग रहे हो हिम्मत कैसे एबिलक उनवारी. Because that city teaches you to be very very grounded and very humble. You're a nobody there and you will remain a nobody. But you can always become a somebody when you take on the character. Okay, so A to statement to me, if you wake up and you're like, okay, today I want to live the best day of my life and whatever comes my way, audition hawk G hawk, I mane jaan lagai pelai mo hey character to do and then I have to just let it be. Mane audition is like an unpaid job.
It's a job. Every day to me, hey, audition to jodi nahe problem hoy. Aha too is a blessing. And you don't even know if you're going to get something in return. But you still have to give your 100%. That's the bizarre part of it. Apuni keteba bhabene tate to kiman apunar nisna ba apunatke hoyto besi kom bhabi thaka kiman manu ase jone ei eta opportunity karone wait kori ase jitia eta maybe ekhon cinema hok eta series hok jitia apuni tar karone cast hoy hoar pisot jitia character eta pai jitia nijoke prep kori thake bhabene ketiaba je mur ei character to pabole maybe kiman hazar kho manu rukhi ase মই যদি অকমান গেলাই দিও লগে লগ মানে ব্যাক সাইডে থাকা কিমান মানুহৰ হয়তো তেওঁলোকে পাবলগীয়া অপৰচুনিটি এটা আপোনাৰ কাৰণে হয়তো হেৰাই যাব পাৰে তেনুকা কেতিয়াবা ভাবেনে কথাটো একচুয়ালি এনেকুৱা প্ৰজেক্টস মই পাইছো পাই পেলাই কন্ট্ৰাক্ট সাইন কৰি কস্টিউম ট্ৰায়াল মানে ট্ৰায়ালস হয় নহয় কি পিনহাব হেতু হোৱাৰ আগদিনাও মোক project to মোৰ হাতৰ পৰা ওলাই গৈছে কলে যে sorry producer wanted somebody else even after contract হোৱাৰ পিছত yes so এনেকুৱাও হয় you know you can't do anything মই contract লৈ কোৰ্টে গৈ থাকিম like time নাথাকে বম্বে মানুহৰ you have to move on so tate alopman unprofessionalism ase alop unstructured industry maybe it applies to other industries also but jiman moi bujisu eto iman unstructured iman unpredictable no hoy profession to je firstly we think about all these things je etu character pale bhal bya lage there are days more enuka lage je etu character moi kiman bhal korilu hoy had I got the opportunity but they wanted a known face they wanted an influencer it's not that they wanted a better actor better acting to do baru iman confidence mur ase je I can do it you know it's not that acting is not even a criteria to get the role you know criteria hoy influencer hoy niki does she have 1 million followers criteria hoy je is she a known face is she related to somebody in the Bollywood industry je marketing it all promotional help hoy jabo niki is she somebody who has some whatever like mane he budu aru bahana but মই কি কৈ আছিলো I was saying that when I'm preparing for that audition মই এটা example দিও Saas Bahu যোনটো young Savitri character যেটা মই audition দি আছিলো নহয় I prepared it in a way ki মই look to মানে I was like I have to nail the look তাহাঁতক এজনী ৰাজস্থানী বঞ্জাৰন লুক এটা লাগিছিলে মই হেতু কাৰণে কিবা কিবি গুটাই মেলি কোবাৰ পৰা কিনি মেলি লুকটো লৈ এনা বৰষুণো দিছিলে মনসুন হয় নহয় বম্বেত একেবাৰে বানপানী হৈ যায় মই মোৰ ঘাগৰটো এনেকৈ উঠাই মেলি এনেকৈ কাষ্টিং অফিচলৈ গৈছো পিন্ধি গৈছো মই because I wanted to be in character okay so মই পাগলামি বিলাক কৰি থাকো দে বুৰখা সুৰখাও পিন্ধি যাওঁ কাৰণ হে ইনহিবিশন টু গুছাব লাগা হয় প্ৰথমতে I cannot judge the character I cannot judge কি মই ব্লাক কি বান্দৰামি কৰি আছো সবতে পহলে হে shame আৰু হে fear আৰু inhibition টু গুছাব লাগা ব্লাক বহুত কৰি থাকো হে ঘাগৰা সাগৰা ঘাগৰা পিনি গৈছো হেৰিত বুকা পানী হৈ আছে গৈ মই সিন কেটা কৰি জিমানে ললে দুটা সিন আছিল এনেকৈ টেক চেক ললে হৈ গ'ল ঘূৰি আহিলো and I just didn't want to take off the clothes মানে মই কিবা এটা I took on the character অলপমান even if it was 5% মই ঘৰলৈ আহিও নহয় I wanted to just stay in the feel of the clothes a clothes studio eta characterization ta ahi jay and obviously যেতিয়া like তোমাকে কল ব্যাক টু নাহে you are like আজি আহিব নেকি কল টু আজি আহিব নেকি কল টু আর সিন টু কেবা চাও মানে ৰিড কৰি পেলাই বা কেবা আমি সেলফ টেপ পঠিয়াও না so then we have the audition video হে audition video যেনি অলপ আগতে মই বিৰাট কোহলিৰ লগত এটা এড কৰিলো recently so hey audition to video to মই চাই থাকিছিলো বাৰে বাৰে চাই পেলাই মই মানে অলমোস্ট ম্যানিফেস্ট টাইপ কৰিছিল যে এটো আহিব এটো মই পাব লাগে এটো মই এটো এটা they have to pick me they have to pick me এটো মানে after shoot কৰাৰ পিছত নে এটো অডিশন দিয়া সময় sorry I jumped the project মই সাস বহু কথা পাতি আছিলো now I'm talking about this long story short মই এটো কৈছো যে there is a mind you have to be an extremely spiritual person to be in the game of acting or in the business of acting mane to me manifestation affirmation positive thinking you have to align with it
daily etu habit kobo lagbo. Of course there will be some misses, but you have to really believe je if I deserve it, nobody else can take this with. Okay, heto self belief ba heto hobo laibo nijor majot mane. Yeah. Keneke hoy? So it's not like mane kono stats ma, it's not mane heri na hoy je etu theory nai mane. Oh, there's no formula of yeah. cracking an audition or getting that part. There's no formula. So that's hetu kotha. Personality to mane bahut matter kore. মানে যিকোনো ক্যাৰেক্টাৰ এটাই হ'ব পাৰে ক্যাৰেক্টাৰটোৰ এডাপ্ট কৰাটো এটা বেলেগ কথা হৈছে বাট দেন নিজে দেন যোনজন মানুহে অডিশ্যন দি যোনজন ৰিয়েল মানুহ সেই ৰিয়েল মানুহজনৰ পাৰ্সোনা হওক তেওঁৰ পাৰ্সোনালিটিটো হওক সেইখিনি বস্তু ৰিফ্লেক্ট কৰে নে গৈ থৈ এইটোৱে ইনফ্লুৱেঞ্চাৰৰ খেলটোৱে হৈ যায় মানে যে 10 মিলিয়ন ফলোৱাৰ থাকিলে স্কোপ বেছি হৈ যায় নাই আছে মই কিছুমান ডিৰেক্টৰছৰ লগত more than one projects korisu. That's only because actor or conduct to khub important. Because actor took a vanity van, ebur sebur deep pelai nahoy, tar ego to khub easily uporot jai. Mane naturally, if you're pampered so much, you have like an entourage and iblak. Even for a regular actor like me, moi jeta setot thaku nahoy, and if I'm mu kapu to letra hole problem hoy jabo, so khwar agote costume dada to ekbar dori ahe muk apron to pinhabole karone, makeup bya nohobole karone amak van diye. But technicians, crowd, second je crowd artists bilak je hoy tahatok eniko ekhon fan ekhon diple backer bohai thoi diye but muk kintu tahate AC vanity ma'am up please van me baithiye eniko boli koy so naturally eta ego eta ahar tendency eta thake the minute there'll be a bigger actor on set तुमको पंखा के निशान पंखा भी नहीं मिलेगा कभी कभार ऐसा भी होता है so it's very fluctuating. What was your question again? মই পাহৰি থাকিলো মই এনজয় কৰি আছো মই এটা মানে খাপৰ খেল এইটো ন খাপ সিৰিজ যোনটো খেলটো আছে এনেকুৱা টাইপ মানে গৈ থাকিলে যদি এটা ডাঙৰ খাপ আহি গল মানে আকৌ তলত পেলাই দিব সেই খাপটো ডাঙৰ জায়গা এটা exactly so I remember now তুমি কি খুদিছিলা conduct of the actor is very important. Everybody's watching because iman replaceable hoy na hoy to me you're very replaceable there mane there's so many people there to do simple job. Acting actually iman tan job no hoy to get the job is actually way more difficult. Oh itu dunia quote eta hobo je mane acting kora to tan no hoy acting koribo poa to tan exactly so he karone amak mane as an actor who's not linked with anybody আমি খুব কেয়ারফুল হ'ব লাগে যে আমাৰ কন্ডাক্টটো সেটত খুব ভাল হ'ব লাগে সবৰে লগত আমি হেৰি ফাসি হ'ব নোৱাৰো আমি ইনডিসিপ্লিনড হ'ব নোৱাৰো মানে পাংচুয়ালিটি ইজ ভেৰি ইম্পৰ্টেণ্ট উই কেনট গেট যদি 12 আৱাৰ শিফট টু 18 আৱাৰ শিফট হৈ গ'ল you cannot say ke oh actress is very tired she's wants to go home boli kobo নোৱাৰো we have to make sure ke ami coffee khai mili we have to give that shot as fresh as you were mane you know keteba 12 hour shifts to so 20 ghantao ami shoot korbe laga ho jay because technical kiba problem ho gol shoot delay ho gol so tumi ebu kobo nwara mo bhagor lagise ba tuponi dhorise you cannot say no excuses so ebla horu kotha na hoy people notice so genuine people jar say ase jar power ase because it's also a lot of power creative heads koi diye je nahi ye actor nahi chahiye iska naak bahut bada hai এই যদি actor na lage yaar suli ni sasun ki hairstyle koi rakhise eniko comment koibole karone bahut manu ase but if the director notices that you're a sincere hardworking and a good actor with good behavior I want to go with this actor boli I've got projects more than once with certain directors but there are very few এই reputation to bahut kom hoa dekho na bahut kom jagar eniko reputation hoy আৰু মোৰ এনেকুৱা ফিল হয় দূৰৰ পৰা বহি যেতিয়া আমি হয়তো টিভিত বা হলত সিনেমা এখন চাব যাওঁ এজন ডিৰেক্টৰে যেতিয়া এজন এক্টৰৰ লগত ৰিপিটেশ্যন কৰে হেতু এনেকুৱা ফিল হয় ডিৰেক্টৰজনে এটা মাৰ্ক অফ ৰেসপেক্ট দিছে এক্টৰজনক যে ইয়েস তই ভাল কাম কৰিছ কাৰণে তোক সেই ৰিপিটেশ্যনটো আমি দিছো বা এটা সেন্স অফ বিলিভস এণ্ড ফিল হয় usually an example diasun like tumi jeta koi asa whom are you visualizing moi kaku visualize kora nai moi feelings to visualize kori asu karon moi bohutor mukhot etu kotha khunu yate ohomot particularly khunu ami kediman agote interview lobole chance paisilo ohomor industry jone kaam kore teuluke munin borua sarar kotha koy titia
এটা এনেকুৱা ফিল হয় যে এটা চেন্স অফ ট্ৰাষ্ট আছিল তেওঁলোকৰ ওপৰত বা সেইদিনাখন উৎপল দাস আহিছিল তেওঁ ৰাজেশ ভূঞা ছাৰৰ কথা ক'লে যে কি ধৰণে তেওঁলোকক গ্ৰুম কৰে তেতিয়া মোৰ ফিল হয় যে আমি চিনেমা এখন চাওঁতে কি ফিল কৰোঁ যে এজন এক্টৰক কেৱল সেই ৰোলটোৰ কাৰণে ডিৰেক্টৰ এজনে গ্ৰুম কৰি আছে বাট লাৰ্জাৰ পিকচাৰ যদি চাওঁ সেই এক্টৰজন বা সেই এক্ট্ৰেছগৰাকী যদি বুম কৰে সেই ডিৰেক্টৰজনে এক্টৰজনৰ লাইফটোকে এটা ডিৰেকশ্যন দি দিয়ে চ' আই ফিল দেৰ ইজ চাম কানেকশ্যন বিটুইন দিছ চ' সেই বস্তুটো আপোনাক যদি মই সোধোঁ আপুনি মেইনটেইন কেনেকৈ কৰে বা আপুনি নিজে কেনেকৈ প্লেন কৰে যে য়েছ ৰাইট নাও মই এইখিনি কাম কৰি আছোঁ ইয়াৰে নেক্সট ষ্টেজটোত মই যাব খোজোঁ সেই নেক্সট ষ্টেজটোত আপুনি কেনেকৈ ভাবে আপুনি যাব বুলি ৱাও থেংক ইউ ইমান ধুনীয়া কুৱেশ্যনটো এণ্ড চ' ৱেল থট অফ অলপ পানী খাই লওঁ খাই লওঁ এইটো ঠিকে চলি আছেনে হা চাউণ্ড কুৱেশ্যনটো মই ধুনীয়া বুলি সেইকাৰণে কৈছোঁ বিকজ ইট ইজ মানে এটা থট এটা আছে বিহাইণ্ড ইয়ৰ কুৱেশ্যন বাট মই I have been a very spontaneous person, not a very thinking person. মই খালি এটা ডিৰেকশ্যন এটা পাই যাওঁ মই যাব ধৰোঁ তাতে আকৌ এইটো আকৌ চ' আই এম নট এ ভেৰি থিংকিং পাৰ্চন মই মানে খালি গেট গয়িং জাষ্ট মেক মি মুভ আই এম এ মুভাৰ মানে তেনেকুৱা ধৰণৰ চ' ইমান আহেড মই নাভাবোৱে ইউ ন' ফ্ৰেংকলি ভাবিব লাগে অফক'ৰ্ছ ইটছ ভেৰি ইম্পৰ্টেণ্ট চ' টু আনচাৰ ইয়ৰ কুৱেশ্যন subconsciously I think মই এইটো কৰি আছোঁ I keep in touch with people for example Ram Madhwani the director who directed Nirja it's a national award winning film Sushmita Sen by Dimple Kapadia by Deepika Padukone I don't have Deepika Padukone's number unfortunately although I worked with her twice but ইহঁতৰ numbers মোৰ লগত আছে so I stay in touch with them মানে without the expectation that they will reply কিবা কৰি পেলাই sending a message or wishing congratulating them for something or a birthday so I stay in touch with these people in my own little way মাজতে WhatsAppত এটা setting আহিছিলে গুচাই দিলে তাহাঁতে you can send a video message to video তুমি কেমেৰাটো যদি ক্লিক কৰা নহয় it changes into this round video message so timing এটা আছে 1 minute circular video messages পঠিয়াব পাৰা so মাজতে মোৰ মানে কাম চাম নাইকিয়া হৈছিলে কাৰণে মই এনেকৈ একগাল ডিৰেক্টৰজক ভিডিঅ' মেছেজ পঠিয়াই দিলোঁ হাই গুৰমিত মিৰ্জাপুৰৰ ডিৰেক্টৰজনক হাই গুৰমিত how have you been guess what I've just been looking for some work here and there if you have some projects or if you can recommend my name just do that and oh by the way when is Mirzapur 3 coming up eniko boli moi mane eta fake action confidence video message eta pothua mane bahana lage ajikali mano this podcast that you're doing is such a brilliant thing that we are talking two people are talking without a mobile phone in their hand I think it's the best thing so similarly manuhor logot human connection to banai rakhibole karone this is my way and if it's in my destiny then of course I will get to work with Ram Madhwani again mane iman bhal lagile te logot kaam kori he is somebody I want to work with again homia jania june muk Saas Bahu direct korle te logot kaam kori iman bhal lagile mane ma ki kom I can talk about it a lot because collaborative asile it was not like a director telling the person to move from point A to point B eniko directors who ase no so that is there then of course I have a list of filmmakers that I want to work with mane Priyasha Bhardwaj wants to work with Vishal Bhardwaj but moi ajilege loge pawa pora nai teok although mur teok sini poa kiman manhu moi already sini paum but moi tahatok go nufudu je can you introduce me to Vishal muk blog pai diba para niki but can I just meet moi ebilaku naturally mur nahe but I think G network ma banaisu in the last 5 years ma tahator logote eta human connection eta banai rakhu and that is the way I'm going to go about it for 10 years 20 years 30 years 40 years and I think it will all happen মানে long scheduled plan হিসাবে নাই যে মই next 1 year etu korim ba 2 years or etu korim হেনুকুৱা একো আপুনি ভাবি না ৰাখে মানে you just let it be আৰু কাম দিছানে আপোনাৰ কাৰণে নিজে ফিল কৰে নে কি কৈছা যে এই বস্তুটো যোনটো স্পন্টেনিয়াসলি ৰাখা বেছি কাম কৰে নে আচ্ছা the fact that মোক কোনোবাই কৈছিলে যে বম্বে আহি যদি তুমি 2 বছৰ থাকি যাব পাৰা তেতিয়া তুমি থাকি যাবা बॉम्बे will keep you अगर 2 साल नहीं टिके अगर पैसा ख़त्म हो गया या कोई काम नहीं मिला
then that means that Bombay does not accept you yet. So go back. But মই 2 বছৰ থাকিব পাৰিলো. Then কোভিডো আহিলে তাৰ মাজত in fact. I survived COVID. নাই কোভিডৰ সময়ত মই গুৱাহাটীলৈ আহিছিলোঁ. মই থাকিলোঁ ইয়াতে 6 মাহমান. তাৰপিছত মই ইয়াৰ পৰাই ককা ৰুমৰ পৰাই অডিশ্যন দিব আকৌ আৰম্ভ কৰিলোঁ. ককা এপিনে গেষ্ট্ৰিকৰ প্ৰব্লেম উগাৰি থাকিছিলে. অডিশ্যনটো বাৰে বাৰে মই ৰেকৰ্ড কৰিব লগা হয়. বাট তথাপিও লাকিলি এটা কোনোবা এটা শ্ব' এটা পালোঁ কাৰণে September, October I was back. September 2020. I was back in Bombay. But COVID time was great. মই গুৱাহাটীত আহিলোঁ and I got to spend so much time ঘৰত. That was that year where I really felt कि मैं गुवाहाटी क्यों ना हूँ. I should come back more often. Actually, this time I also had an identity. मोर आर्या खन release होइছিলে कोविडৰ সময়ত. তাৰ আগৰলৈকে মোৰ family friends ভাবে ই প্ৰিয়াশা কি কৰি আছে নো? কেতিয়াবা ডেইলি of course. কি কৰে নো? বিয়া বাৰু হোৱা নাই নেকি ছোৱালীজনীৰ? আচ্ছা দিল্লীতে থাকে কি কাম কি কৰে? আচ্ছা ডান্স শিকায়. এনেকুৱা বহুত টাইম গ'ল মোৰ where মই মানে I couldn't face my relatives. I was like तो कुछ करके ही जाना पड़ेगा वरना जाना ही नहीं है मुझे घर. इनको टाइम आइसिले. नाउ आई एम लाइक नाउ हां की बोले अब मैं की बोले कार दिया हां. So AI माने all of this is unplanned. But you know the feeling যেটা Assam Tribune মোৰ আৰ্টিকেলটো আহিছিলে আৰু ককা নিউজপেপাৰখন ওলাই পেলাই দেখুৱাইছে এই সুস্মিতা সেন. মই কৈছোঁ ককা এইটো সুস্মিতা সেনৰ ওচৰত মোৰ ফটো চোৱা আকৌ. বেছি কমপ্লিমেণ্ট নিদিছিলে. But yeah, for me, I felt like, okay, finally, I'm something. Family support কেনেকুৱা আছিল throughout the time? কিহত? এই acting কৰিব গৈ আছো বম্বে গ'লে তো সুধিছিল কিয় কাৰণে গৈ আছো? নাই, মই কাকো কোৱা নাই. কেনেকে? আমাৰ পিঠি ফালি দিব গ'লে. Too bad. I'm lucky that way. হেতু support আছিল মানে? এইটো লাক নহয়, এইটো support নহয় actually. মই খুব lucky যে I have a very small family to I'm answerable to. I'm answerable only to my ma. হেতু মাক কৈছিলে? অকল মা. আৰু মায়ে অফক'ৰ্ছ ভয় খাইছিলে কিন্তু মই অলপ ৰিবেলিয়াছ টাইপ আছিলোঁ আৰু মায়ে যদি বেছি ফোন কৰি থাকে মই এটা সময় পিছত নলওঁ ফোনটো বিকজ ফ'কাছটো গুচি যায় নহয়. So I have hurt my mom a lot. মই জানো যে এনেকুৱা এটা টাইম গৈছে য'ত মায়ে মানে খুব দুখ দিছোঁ মই তেওঁক বিকজ আই ৱাজ ক্লুলেছ এবাউট what I want to do in life. Okay? So মই তেওঁক নিদিছিলোঁ আনচাৰ. মোক যদি কিবা সোধে ক'ত গৈ আছ, কাৰ লগত বহি আছ, ইমান দেৰি কিয় লাগিছে, কাৰ লগত মিটিং কৰি আছ, ফালানা নহয়. চ' মই বম্বেও মই সুধি যোৱা নাই, মই কৈ পেলাই গৈছোঁ. চ' সেইটো কথা লৈ মায়ে খুব দুখ পাইছিলে. বাট চ' দুখ পাইছিলে কিন্তু এনেকুৱা নহয় যে পুলিচ পঠিয়াই দিছে লৈ. It's not that extreme. So সেইকাৰণে I say that I'm still very lucky. You know, that is her way of supporting me and I'm very, very lucky. আপোনাৰ যোনটো এনাৰ্জেটিক কেৰেক্টাৰিষ্টিকটো হওক বা যোনটো এক্সাইটমেণ্ট ইউজুৱেলি আমিবোৰে যেতিয়া কথাবিলাক পাতি থওঁ আমি ডাল হৈ যাওঁ মানে 1 ঘণ্টামান মানে প্ৰব্লেম নাজানো বাট জেনেৰেলাইজ কৰিছোঁ আৰু বাট দেন সেই এনাৰ্জিটো মেইনটেইন কৰি ৰাখা বা এই পাৰ্টিকুলাৰ কেৰেক্টাৰিষ্টিকটো থকা এইটো কাবাৰ পৰাতো ইনফ্লুৱেঞ্চ হ'ব লাগিব. আপুনি কাবাৰ পৰা ইনফ্লুৱেঞ্চ হৈছে বা কিবাৰ পৰা ইনফ্লুৱেঞ্চ হৈছে নে সৰুৰ পৰাই আপুনি এনেকুৱাই নিজকে চিনি পোৱাৰ পৰা আপুনি নিজকে চিনি পোৱাৰ পৰা মানে এটা পইণ্ট থাকে য'ত আমি নিজে ৰিয়েলাইজ কৰোঁ মই এনেকুৱা সেই টাইমটোৰ পৰা আজিলৈ আপুনি ভাবেনে আপুনি এনেকুৱাই নে কোনোবা বা ক'বাৰ পৰা কিবাৰ পৰা আপুনি ইনফ্লুৱেঞ্চ হয় এনেকুৱা হৈছে? একচুৱেলি মই এনেকুৱা লাহে লাহে হৈ আহিছোঁ. সৰুতে মই নাচি ভাল পাইছিলোঁ. টিভিটো চাই খালি নাচি থাকিছিলোঁ আৰু নাচৰ ক্লাছত দি দিলে. কিন্তু ফ্ৰেণ্ডছৰ মাজত I was the listener. মানে মোৰ এনেকুৱা কোনো অপিনিয়নছ থকা বা খুব আউটস্পোকেন নাছিলোঁ. মই খালি নাচি থাকিছিলোঁ. I guess my body started talking before I started talking. So সেইটো বস্তু I think has brought me here. Today I can even talk like মোক কিবা যদি opinion সোধা minus politics. I have an opinion about most things. So a movement to I think মই সৰু প্ৰায়
subconsciously cultivate কৰি আছিলোঁ and it's এতিয়া কি হৈছে এইটো ফুটি ওলাইছে একেবাৰে like blast হৈ ওলাইছে because of the freedom I have got professionally কাৰণ মই মোৰ secure job security money bank balance nothing I just মানে यही है जो है you know so I think মই নিজকে surprise কৰিছোঁ with this evolution but then আজিৰ টাইমত মই এই ৰিজন মানে এই কুৱেশ্যনটো সোধা মেইন পইণ্টটো এইটো হৈছে যে আজিৰ টাইমত এনেকুৱা হৈছে ছাপ'জ মোৰ নিজৰ এটা ছেল্ফ বিলিভ আছে যে মই আজি এই কামটো কৰি ভাল পাই আছোঁ আজি এই কামটো মই মোৰ হয়তো 100 বা 110% লগাই মই ইনভেষ্ট কৰি নিজৰ 110% ইনভেষ্ট কৰি ডেডিকেটলি এই কামটো কৰি আছোঁ ইভেঞ্চুৱেলি এট ছাম পইণ্ট ফেমিলি ৰিলেটিভছ হওক বাহিৰৰ কোনোবা মানুহ হওক বা দূৰৰ পৰা যোনে চাই আছে যিহেতু আমি পাব্লিক প্লেটফৰ্মত কামবোৰ কৰি আছোঁ যেতিয়া বাহিৰৰ পৰা অপিনিয়ন এটা আহে ইন ছাম পইণ্ট গৈ সেই বস্তুটো এফেক্ট কৰে কেতিয়াবা আমি বহুত হাৰ্ডলি বস্তুটো ডিল কৰোঁ যেতিয়া আমাৰ ভাল দিন চলে যেতিয়া বেয়া দিন চলা আৰম্ভ কৰে সেইখিনি বস্তুৰ কাৰণে ডিল কৰিবলৈ সেই ষ্ট্ৰেংথটোৱে নাথাকা হৈ যায় এণ্ড ইভেঞ্চুৱেলি সেইখিনি বস্তুৱে আমাক এফেক্ট কৰা ষ্টাৰ্ট কৰে ইমান দিনে আপোনাৰ লাষ্ট 5-6 বছৰত হওক যিমানখিনি কাম কৰিছে যিমানখিনি অপৰচুনিটিজ পাই কাম কৰিছে যদি আপুনি নিজে কম্পেয়াৰ কৰে আপুনি নিজক ডেফিনেটলি স্কেল আপ কৰিছে বাট আনটিল ডেট পিক অফ ছাকচেছ এজন মানুহক অপেনলি কোনো মানুহে ভেলিডেট নকৰে কিন্তু বেয়া হৈ যোৱাৰ লগে লগে 10জন মানুহে বেয়া কথাটো কৈ দিয়ে এই বস্তুটোক ডিল কৰিবলৈ ইনাৰ কোৰটো বহুত ষ্ট্ৰং হ'ব লাগিব আপুনি সাইকোলজিৰ কথা কৈছিল সেকেন্ডলি আপুনি সেল্ফ বিলিভৰ কথাও কৈছিল আৰু আই ফিল মোৰ যোনখিনি আপোনাৰ লগত কথা পাতি লাগিল যে বেলেগক বাদ দিয়ক আপুনি সেল্ফ এসেসমেন্টটো ভালকে কৰিছে যে আপুনি জানে আপুনি কি ভাবে আপুনি কি কৰিব বিচাৰে যদিও স্পন্টেনিয়াছ হয় এই বস্তুটো আপুনি কেনেকৈ ভাবে আজিৰ তাৰিখত আমিবোৰে এডপ্ট কৰিব পাৰোঁ যে এই বাহিৰৰ কথাখিনি বাদ দি নিজে নিজকে এনেকৈ কেনেকৈ ফ'কাছ কৰি ৰাখোঁ যে মই মোৰ ভাল লগা কামটো মই কৰি যাম আৰু তাতে কোনো বেলেগৰ কথা মেটাৰ নকৰে এণ্ড দিছ ষ্টাৰ্টছ মানে ফ্ৰম দ্য ডে আই বিগিন ডুইং দ্য ৱৰ্ক টিল দি ডে আই ডাই কেনেকৈ সেই বস্তুটো কৰিব পাৰি আজিৰ টাইমত মানুহে মই মোৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ পৰা ক'ম এই প্ৰেছাৰ্ছবিলাক maximum car tat ahe people who are from very big families khub dangor empire ase khub phd chd doctorate tahator mane next generation to ba heri he pressure to horu kala pra thake that I have to fill big shoes so I empathize with them really iman dangor baggage no eto I don't think it's a privilege day for many people hey privilege to baggage type ho jay and frankly moi hey side to dekhai na mur life ot so moi he to handle korbo laga no hol I had to find myself who am I what do I want not mur mai ki kore ba mur papa ki profession kore none of that who am I aru moi ki koribo khujisu life ot moi jeta hotel company kam kori aslu of course to come back to when I lost my job in Citibank I was jobless for a while moi MBA cat dilu cator score be ahile tar pisot kiba kibi kori meta hotel company kam kori aslu but it was an international company moi khub bahar phuribo jabo parilu London I thought this is great life free trips best hotels great food reschedules and delays reschedules and delays no everything was on time so I thought this is great life but 4 বছৰ পিছত মই হেতু পৰা বৰ হৈ গলো so তাৰ পিছতহে মই quit my job and then I was like whatever so anyway so হেতু এটা situation যে I had to find মোৰ কোনো আৰু অপচন নাছিলে যে মোৰ প্ৰিয়াশা কিনো লাগে কি তাই কিয় নবতে দৌৰি থাকে বহি থাকিলেও তাই দৌৰি থাকে তাই লাগে কি গম পায় like lage ki so in that discovery I have made many relationships out of family your friends are able to help you find who you truly are more best friend Shubhangi school or friend time muk kwa korisile
Priyasha, toi Bombay ketia ahibi? Toi jano na toi kiman talented swali. Toi ahata mu ghorot thak. She gave me that confidence. I was like, hosa kotha thik ase ahi asu roi koi ase ahim ahi jaun de ebar tu logot thakim de থাকিব দিবি তু তাই কয় অফ কোৰ্স থাকিব দিম তান তিনিজনী মান আৰু ছোৱালী আছে এটা ৰুমত আমি শ্বেয়াৰ কৰিব লাগিব তেনেকৈ থাকে ন বম্বেৰ সৰু সৰু ঘৰত থাকিব পাৰিবি নে হলত শুবি নে মাটিতে শুজাম একো নহয় সেইবোৰ কৰিলোঁ So that was part of my journey. So my friends, the relationships I made, boyfriends, I mean, the breakups that happened, each breakup I had to do. And then I had to take the guilt also. He gom paise je the relationship is not working. Why isn't he breaking up with me? Moi kyo koribo laga hoy every time? Why am I always the bad one? You know? So our guilt also bahut years of a carry kora. After a point, hey guilt to iman trouble kore. After a point you're like, 1 minute. Is this guilt even yours alone? No. Situation created এনেকুৱা এটা অৱস্থা যে তুমি এইটো কৰিব লগা হ'ল why because you had to seek you are looking for what you're looking for discovering yourself na life what you want the person to be happy মানে me I keep coming back to me I want me to be happy and this boy is not making me happy so I have to do this sooner than later and my impulsive you may already know I do it লৰাটো ডেংগু হৈ আছিলে এবাৰ হেতু সময়ত মই তথাপিও কৰিলো I was this biggest villain in his family and friends যে exact I know I feel bad about ডেংগু থি কোনটো মহে কামুৰি গল হেতুৱে ধৰিব নোৱাৰিলে ইয়াতে জীৱনৰ পৰা মহে খাইলে but it's like I couldn't মই আৰু এদিন মিছা ক'ব নোৱাৰা হলো that I'm with you because I want to be with you. I'm with him because I'm obliged. I was feeling obligated. So in this whole process of hurting people, being hurt, losing jobs, finding nothing, not having a house, a good process too has built me into a place where I had to seek spiritual help. Not even a counselor was able to help me with my troubles. I had to find a faith. And 3 বছৰ আগতে I started practicing Nichiren Daishonin's Buddhism. Jot ami chant koru. Namyo Renge Kyo. Dr. Daisa Kuikeda, our mentor, recently passed away. But তেওঁ বহুত books লিখি গৈছে. And এনেকুৱা organization বনাই গৈছে Sokagaka International. Jot তুমি jote jwa, you will find members. And these members, they meet voluntary, of course. Everything is voluntary. You meet and you read, you chant, and you share your problems non-judgmentally. And if the other person, jodi tumak advice di ase, teor biased advice di thaka nai. Teor he books bilakor prai porhi meli kiba eta advice dibo. Not advice. We actually just study from his books. And আমি হে answer to পায়ে যাওঁ. Not that day, but some other day. We chant for the other person's happiness. So more at a empathic side at a develop ho goise with this practice. So my life is not full of my miseries anymore. Life is just happening to me beautifully and empathic side to karone more at a daily routine it's become a part of me that I just want people around me, my environment to be full of happy people. And মই জি কৰিব পাৰো I will do. Spiritual aspect ৱে আপোনাক বহুত হেল্প কৰে না মানে. Yes. So সেই বস্তুটো ইতিয়াৰ টাইমত ফেথ বুলি কইলে কমপ্লিকেশনস আহি যায় বহুত পইণ্টত কাৰণ ফেথ আৰু ৰিলিজন এই দুটাক আমি খুব থিন লাইন এটাতে ব্লাৰ কৰি দিওঁ. আজিকালি এনেকুৱা হৈছে যেহেতু পলিটিক্যালি সব কাৰেক্ট হ'ব বিচাৰে মানুহ আজিকালি মানে নিজকে চুজ কৰে যে মই এই পলিটিক্যাল হয় মই পলিটিক্যাল নহয় বহুত মানুহে হেতু কয় আৰু পলিটিক্সৰ লগত যেতিয়া ৰিলিজনটো আহি যায় which is evident in centuries আমি দেখি আইছো এটো এভিডেন্ট হয় তাৰ পিছত এটা ধৰ্মক যদি মই বিশ্বাস কৰো বুলি কওঁ আজি সাপোজ মই সনাতন ধৰ্মত মই যদি হেতু ধৰ্মত বিলং কৰো মই যদি মোৰ হিষ্ট্ৰী বুকখন পঢ়ো হয়তো মই ৰাম কথা পঢ়ো বা গীতা পঢ়ো তাৰ পৰা যদি কিবা এটা প্ৰিচ কৰি মই কথাটো কাবাক ক'ব যাওঁ আজিকালি এই ফেথক মানুহে বিশ্বাস নকৰা হৈ গৈছে লাহে লাহে মানে কয় যে কোনবাই কিতাপ এখন লিখিছিল বা এখন জাস্ট কথা হয় ৰিয়েলিটি বেলেগ বাট দেন যি কথাই কিতাপবোৰত লিখা আছিল সেই কথা আজিও ৰেলেভেন্ট আৰু এটো আজি 2-3 বছৰ আগত লিখা কিতাপ নহয়
civilization আগত লিখা কিতাপ হয় এই স্পিৰিচুৱেল এছপেক্টটো প্ৰিচ কৰাটো বা এই স্পিৰিচুৱেল এছপেক্টছবোৰ এডপ্ট কৰাটো বা মই নিজে স্পিৰিচুৱেল হোৱাটো কিমান ইম্পৰ্টেণ্ট হ'ব পাৰে আৰু ইৰেছপেক্টিভ অফ যি ফেইথ হওক হয়তো কোনোবা মুছলিম সম্প্ৰদায়ৰ হ'ব পাৰে কোনোবা হিন্দু সম্প্ৰদায়ৰ হ'ব পাৰে বাট বিন ফেইথফুল আৰু বিন স্পিৰিচুৱেল সেই বস্তুটো ইম্পৰ্টেণ্ট হৈ যায় সেইটোৰ ফাৰ্ষ্ট এপ্ৰ'চটো কি হ'ব পাৰে কাৰণ মই জানো আপুনি মিজাৰিজ দেখি পালে এইটো এডপ্ট কৰিছে মিজাৰিজ নেদেখাকৈও এডপ্ট কৰিব পাৰে যাতে আমি মিজাৰিজ অভাৰটেক কৰিব পাৰোঁ বা সেইখিনি আহিবই নিদিওঁ মানে বেয়া হ'বই নালাগে মই ভাল কৰিয়ে দিওঁ ফাৰ্ষ্ট ষ্টেপটো এজ এন এডভাইচ কি হ'ব পাৰে আপোনাৰ টুৱাৰ্ডছ স্পিৰিচুৱেলিজম মানে হাউ টু এডপ্ট you're asking for yourself yeah how to because you use the word preach preach mane এটা বেলেগ এটা মানুহ বা নিজৰ ফ্যামিলি মেম্বাৰক বেলেগ এজন মানে আপুনি বেলেগ এজন মানুহ সাপোজ আপুনি মোক বুজাব লাগে যে মই স্পিৰিচুৱেলিজম কেনেকৈ কৰিম হেটো তুমি মোক সুধিছা how to do that right okay because I've tried this also it's very hard বেছি honest হৈ গ'ল কি আনসাৰটোৰ কাৰণে মই খুব সঁচা আনসাৰ দিওঁ দেই so it's coming so I'm just going to say it it's very hard to change your own family কাৰণ তাহাঁতে তোমাক সৰুৰ পৰা দেখি আছে so you are ঘৰ কি মুৰ্গী okay equals দাল বৰাবৰ so তুমি হেতু তোমাৰ ফ্যামিলিত মেম্বাৰক সাপোজ মই নিজৰ এক্সাম্পল দিওঁ এই ফেথটো মোৰ ফ্যামিলিত অকল ময়ে প্ৰেক্টিছ কৰি আছো আৰু এইটো মোক ইন্ট্ৰোডিউস কৰি দিছে এজনী বন্ধুৱে বন্ধুজনী কথা নুশুনি পেলাই আকৌ ফিউ ইয়াৰ্ছ লেটাৰ মোৰ নিজৰে এজনী ৰিলেটিভ বহুত ডিষ্টেণ্ট ৰিলেটিভ তেওঁ মোক ক'লে এইবাৰ মই অলপমান চিৰিয়াছলি ল'লোঁ বিকজ আই গট আ চাইন আই এম লাইক এই প্ৰেক্টিছটোৰ বিষয়ে মোক বাৰে বাৰে কিয় আহি থাকে ইনফৰ্মেশ্যনটো এই ক'বা 5 বছৰ আগতে এজনী ছোৱালীয়ে মোক ক'লে এইটো কথা মই ইগন'ৰ কৰিলোঁ মই কি নামিও ৰেংগি কিয় মই বুজি পোৱা নাই এইবিলাক কি বস্তু আকৌ কোনোবাই ইণ্ট্ৰডিউচ কৰিলে আকৌ মোক বাৰ শুনিলোঁ মোৰ ঘৰৰ ওচৰৰ নেইবাৰজনীয়ে চাণ্ট কৰি আছে মই বুজি কি এইটো চ' ইট ৱাজ আ চাইন দেট আই ৱাজ you know I followed it mane I thought okay this means I think it has some meaning in my life I followed that when I got the beauty of this practice I experienced it moi to aru entu cutlet I wanted to share it with everybody entu cutlet মজা লাগিছে দে I was a really enthusiastic মই সবকে কলো মা জানা না হিউম্যান রেভলিউশন মানে হিউম্যান রেভলিউশন বুঝাও দিয়া হিউম্যান রেভলিউশন মানে কি জানা নাই এই অন্তৰত যে বদলা তুমি এনভায়ৰনমেন্টটো বদলাব নোৱাৰা তুমি নিজৰ ভিতৰত কি চেঞ্জ কৰিব পাৰা হেতু চুপ থাক কি এনভায়ৰনমেন্ট সব মানুহ বেয়া দে immediately she shunned me you know so মই তো বাৰু খুব একেবাৰে মই কৈছো মা এনেকুৱা এটা বস্তু আহিছে it will solve all our problems human revolution term to bar throw koilu but people are not ready to receive it especially family especially the people jakane tumi sobot se besi care kora so it hurts also maximum it hurts ke are I can give him the solution to find happiness and give me also happiness in turn because he jodi khanti ta na thake tete lagi he muku khanti ta thakibo ni dibo because he'll also be trouble you understand right family does that to you so but it is very difficult all I can do is I can just pray for his wisdom and happiness wisdom pabo na hoy everything will then start falling in place you know for example jodi moi mak eto practice jodi introduce korbo khujisu ba just give her a way of showing her ki religion is not it although she is not a religious person ma bas koi asu spiritual faith ba enika dhana bostu follow korile kenika dhana ta peace of mind ba eta enika third eye to kul khai jay tenika kotha koisu moi hetu bostu understanding dibole if she is not ready today all I can do is pray for her wisdom and happiness and just let the universe take over মানে এটো forcibly apply করা বস্তু নহয় নোৱাৰি and it will take time and when I say time it can take lifetimes wow good answer ভাল মানে মই বুজি পালো আনসাৰটো কাৰণ এটো ফ্যাক্ট হয় যে আমি বহুতে ট্রাই কৰো যে মই যদি এটো ফলো কৰি মোৰ ভাল লাগিছে তয়ো কৰ না তয়ো কৰ মই obviously ভাল বিচাৰৰ কাৰণে কম but then সেই বস্তুটো ইম্পোজিশন হৈ যাব না লাগে যে তয়ো কৰ নাটা ঠিকে আছে মানে তয়ো কৰ হৈ যাব না লাগে মানে বস্তুটো অলপমান আমি ধেমালি কৰা ভাল হ'ব নেকি বেছি সিৰিয়াছ আছে নে নাই ঠিকে আছে তো মটো হাঁহি আছো ঠিক আছে
কিবা কৈ আছিলে নাই ক'ব পাৰে একো নহয় নাই মই কৈ আছিলোঁ যে but this doesn't mean ki ami give up kori diu you know je ami try nokoru মই ট্ৰাই মাৰি থাকোঁ মই তথাপিও ট্ৰাই মাৰি দিওঁ কেতিয়াবা স্পেচিয়েলি যদি সেই ৰাতিপুৱা যদি মই প্ৰে কৰিছোঁ বা কাৰোবাৰ লগত কোনোবা এটা ডিফিকাল্ট মানুহ এটাৰ লগত যদি কথা পাতিব যাব ওলাওঁ মেবি ইটছ এন ইণ্টাৰভিউ অৰ হোৱাট এভাৰ মই তাৰ আগতো এটা প্ৰেয়াৰ এটা কৰি যাওঁ হা আজি নটিচ কৰিছোঁ so I connect with that person's buddhahood যে তাৰ বুধাহুডটোৰ লগত মই মোৰ বুধাহুডটো যদি কানেক্ট কৰি পেলাই চাওঁ কি হয় whatever will happen for the best okay so এইটো approach ল'লে নহয় I guess life becomes slightly easier আৰু পজিটিভ এই এস্পেক্টটো অলপ কম হৈ যায় আমাৰ finding positivity in miseries is also very important in misery because now this has become some pravachan see we're like a lotus right I to buka pani to he flower to bloom hoye ase na hoy so now juxtapose it hey buka pani is life people bad people and you're trying to bloom you're that pink lotus how is that happening we don't know that's nature trying to tell us something so aim to be that lotus in the muddy pond and just teach others by setting that example আপোনাৰ নিজৰ বেয়া কোৱালিটিজ কি আছে মই খুব impatient মই নাভাবাগে কেতিয়াবা মানুহক খুব rudely কথা পাতি দিওঁ মই খুব attention seeking not মানে সবৰ লগত নহয় নিজৰ পাৰ্টনাৰৰ লগত ফৰ এক্সাম্পল ওকে কি হয় মানে তেতিয়া অলপ মানে বিস্তাৰছে জানিব ট্ৰাই কৰক প্লিজ এইটোহে ইন্টাৰেষ্টিং পাৰ্ট এইটোতে ভিউজ উঠিব আচ্ছা অলপ সেই এংগেলটো মানে কি হয় আমি ট্ৰাই কৰোঁ ইয়াতে যে সাপোজ মই যেতিয়া টিনেজত আছিলোঁ যেতিয়া 16-17ত স্কুলত যাওঁ তেতিয়া ভাল লাগে কাৰোবাৰ লগত তেতিয়া প্ৰথম আমি এক্সপ্ল'ৰ কৰোঁ ন যে ৰিলেশ্যনশ্বিপ আছে আজিকালিতো বাৰু অভাৰ এক্সপ্ল'ৰ্ড আজিকালি টাইমত বাট দেন সেই সময়ত আমাৰ কোনো গাইডেন্স নাছিল যে বাবা এইটো নকৰিবা তোমাৰ গ্ৰেজুৱেশ্যনত দুখ লাগিব তো আমি চেষ্টা কৰোঁ মানে ইয়াতে যেতিয়া কোনোবা গেষ্ট আহে যে এবাৰ গাইডেন্স এটা দি দিয়ক কাৰণ কি হয় আমাৰ বয়সৰ বা আমাতকৈ কম বয়সৰো চাই আছে বেচাৰাকেইটাই যদি এতিয়া গাইডেন্স পাই যায় তেওঁলোকে আমাৰ ভুলখিনি নকৰিব চ' এইকেইটা এছপেক্ট সেইকাৰণে আমি ডিছকাছ কৰিব খোজোঁ ভাল একচুৱেলি খুব ৰেলেভেণ্ট মানে অলপ শুনাত বেয়া দেখিব পাৰে বাট দেন বেয়া নেদেখে নেকি বেয়া নহয় মই ক'ত ক'লোঁ বেয়া মইতো খালি অলপ আনকমফৰ্টেবল হৈ গ'লোঁ যে খুব মানে প্ৰাইভেট ইনফৰমেশ্যন মই দিবলৈ একো প্ৰব্লেম নাই এয়াৰ কথা ক'লে কিন্তু দিল্লী মেট্ৰত কান্দি থকা কথা ক'লে আপুনি কি প্ৰাইভেট মই অফক'ৰ্চ মই বহুত ইনফৰমেশ্যন অলৰেডি শ্বেয়াৰ কৰি দিছোঁ বাট দেন সেইটোৱে কি কৈ আছিলা সেই এটেনশ্যন মানে এটেনশ্যন আপুনি এটেনশ্যন ছিকিং বুলি কৈছে যদিও মোৰ এইটো লাগে যে সেই পাৰ্টনাৰৰ পৰা ভেলিডেশ্যন পোৱাটো বা সেই পাৰ্টনাৰজনে ৰেচপণ্ড কৰাটো আমি হয়তো বিচাৰি থাকোঁ আপুনি সেইটোকে এটেনশ্যন ছিকিং বুলি কৈছে কি হয় যে এটেনশ্যন ছিকিং মানে এটেনশ্যন ছিকিং নিজে কৈছে দেই আপুনি জানো মই কিয় বা কৈ দিলোঁ ভাও আচ্ছা attention seeking মানে মই সেয়াই কৈছোঁ যে যদি মোবাইল আচ্ছা বুজিলোঁ মই আজিকালি মোবাইলটো আজিকালি হাঁহি লোৱা কি হৈছে যে এটা ইগ' এটা আহি যায় যে আৰে মই ইয়াতে ইমান ইণ্টাৰেষ্টিং কথা মোৰ গোটেই দিনৰ কাহিনীটো ক'বলৈ কাৰণে ৰখি আছোঁ আৰু তোমাৰ ইনষ্টাগ্ৰামৰ ব্ৰাউজিং শেষে নহয় দেখোন কেতিয়াবা ইনষ্টাগ্ৰাম কেতিয়াবা কিবা এইটো এই বেচিকেলি দিছ মোবাইল হেজ কাম ইন দ্য ৱে নহ'লেতো আই এম দ্য মষ্ট ইণ্টাৰেষ্টিং পাৰ্চন টু বি এৰাউণ্ড এতিয়া মোবাইল হেজ কাম ইয়া চ' দেট হেজ কাম ইন দ্য ৱে সেইকাৰণে মই ইৰিটেটেড হৈ যাওঁ বা তাৰ এটেনশ্যনটো মানে খুজি হেৰি কৰোঁ মানে খুজি আনো যে দে মোক এটেনশ্যন বাট দিছ ইজ নট হাউ লাইফ ৱৰ্কছ অফক'ৰ্ছ বিকজ তাৰ মুডটো সেইটো সময়ত বেলেগ জ'ন হি ইজ ইন হিজ ডিফাৰেণ্ট জ'ন আৰু পেচেঞ্চ ৰখাটো খুব দৰকাৰ আৰু পেচেঞ্চত
सबके बेसी इम्पोर्टेंट अपना खुद का वजूद माने की बोली कय सेल्फ रिस्पेक्ट टू कोब पारा बा नॉट सेल्फ रिस्पेक्ट एक्चुअली वजूद माने निजर अस्तित्व वजूदे धरो दियकसन वजूदे दियक सिनेमा साइ एक्चुअली इट इज नॉट टू डू विथ फ्रीडम पार्टनारशिपत হি হেতু সময় যদি 2 ঘণ্টাও ইনষ্টাগ্ৰামত টাইম ৱেষ্ট কৰিব খুজিছে দ্যাট ইজ হিজ চইচ মোৰ মতে মই ভাবো নহয় যে এটো ৱেষ্ট অফ টাইম হয় মেবি হি ইজ একচুয়ালি জেনুইনলি সিইং সাম গুড কন্টেন্ট ফৰ হিজ বেনিফিট সো মই মোৰ অপিনিয়নটো তাৰ ওপৰত থপি পেলাই ভাবি পেলাই যে such an idiot he's wasting so much time আৰু মই ইয়াতে ৰখি আছো তাৰ লগত অলপমান just a little private time spend kobile because ma kiman din ho gol ami unka private time spend kora nai why can't he just give me that time so hebur these are inner battles hebur ami nijore thoughts belak trouble kori thake epine he aramot he is having a great time he's on his phone and he's enjoying it but amar mane digdar lagise why is he enjoying how is it that just that itself is so satisfying for him kyo mane why is he not feeling the need for me kyo hoy swali bro eto kam shut up what do you mean swali bla hoy swali bro eto common notion hoy hobo pare kyo hoy manu eta aramot bohi ase hi besara din to enjoy kori shanti tolo rest lobo khojise এফালে এই টেনশন হৈছে তই কিয় আৰামত আছ আৰু তো কইও দিলে isn't that great admit কৰাটো খুব দৰকাৰ এটা এইটো আপুনি ঘৰ গৈ এডমিট কৰিবানে হি জানে এইবিলাক সব আপুনি তো এডমিট নকৰে ষ্টিল ও কৰো তাৰ আগতো এডমিট কৰে এই সাইনটো লাগে ছোৱালীবোৰৰ এইটো নকৰে এডমিট কৰি পেলাই মই apologize কৰো হে What is this? It's become some sort of a comedy club. Live audience by But apologize kore. Hello, we have hormones, okay? Mane ekane apologize. No. Apologize karone hormone নহয়. Ya lagi gol mor. জানো মোৰ পানী এটা দি দে ভাই কি লৰা মানুহ নকৰে নেকি এনেকুৱা apologize নহয় সদায় কৰে attention seeking So I'm more কথা কম women need জানো লাগিছে কথা women খুনা লাগিছে কি লাগে women কি কো মই কি কো টিশা কিবা এটা হেল্প কৰি দিয়াছোন why are we like this We are like this on only some days, but most days we are very loving people. Hey, akhare. Opekka korilu jate সংসাৰৰ যিমান মহিলা আছে সবে এনেকুৱা চিন্তা চৰ্চাৰে নিজকে বিলুপ্ত কৰক apologize কৰ মই ভয় খাই গলো দে ভয় কিয় খালা আকৌ ভয় খাই গলো ন মই দেখা নাই এনেকুৱা হোৱা যোনটো I am sorry আহে I am sorry আচ্ছা ৰবা মই তাৰ আনসাৰটা দিম Will you agree with me if I say ki swali manuhok horu parai teenage hote hormonal change hua pisot college aha pisot lagile girls college hok ba all heri hok to the point ki he juncture to jita ahe je sakori koribo ne biya patibo ketia heri hobo ei je gote journey to of a woman is different from a man hoy na hoy so jita he journey to hoy na hoy a woman and no even a man his traumas are different woman's traumas are different birth trauma boli eta bostu ase so everybody goes through that but there are different kinds aru amar mane we women eta transgenerational karma word eta ase but I don't want to get into that because মোৰ নিজৰ ইমান expertise নাই হেতু কৰা but women he je dabaw boli je it's a information we've been fed We've been fed and we've also faced in different circumstances. Not all women have faced it. Hey, dabav bolije koi. This is moi je tumar koi asuno e blak kotha. This is all I'm thinking out loud, because I have to explain to you why we are like this.
not in like as a defense man and all that ki roba you cannot say. I'm trying to understand it kyo enikwa hoy because amak je koy dabi asu I think ami eta expectation rakhu from our partner from our loved one je e muk bujibo 100% hetu eta pressure eta extra added pressure eta pori jay partner to upor etu swal joni bujibole time laga hoy time no hoy she has to be ready to take that information je now you're pushing it gutte khini expectation to me partner to par rakha usit no hoy okay because life is a lonely journey your journey partner da pala boli gutte expectations board je hiye muk bhale rakhibo gutte mane it's not it's not like that so he karne I think the partners mane boyfriend ba husband etu bostu feel kore time and again you know because menopause hoy after a while and like all those things that time of the month hetu to ase so are you understanding ki enikwa kyo hobo pare but of course I am not defending it us women just because ami traumatized aru ami enikwa hamare pankh kate hue the na horu pray amar olopan limitations agor pray horu pray ase je cannot come back home after a certain time this that so he boli ami partner to ke gute khini heri dia is not right so it should be about that awareness hey awareness to rakha khub dorkar ekane I know couples who have adopted some sort of spiritual faith ba kunuba enuka gurujik mane so tahate eblak porhe guruji to marriage ba relation bikhoy kiba kibi koy too so jeta koy they have the same language to eke hua khub dorkar je more opinion to because then dojira kajia lage noy tar opinion aru your opinion negate each other he will not listen to her what she says she thinks is right but they will say कि गुरुजी ने ऐसे कहा था याद है हाँ गुरुजी ने ऐसा कहा था तो क्या हुआ गुरुजी ने कहा था कि ऐसे होता है तो ऐसे करना चाहिए हाँ गुरुजी ने कहा था कि भाबिब तार अहंकार तो अलप कमिब then maybe they will try so I guess yeah could be helpful খালি ইয়াতে এটা পইণ্ট আছে কি কোৱা এ থাৰ্ড পাৰ্সনটো যদি বেষ্ট ফ্ৰেণ্ড হয় এই দুটাৰ এটাৰ তে গুৰুজি মাইনাস গুৰুজি হৈ যাব হেতু না আমাৰ বেষ্ট ফ্ৰেণ্ডৰ গুৰুজি কো মাতিব কোৱা নাই দি গুৰুজি স্পেচটো মানে বেলেগ হ'ব just to clear not guruji best friend guru is guruji somebody who's a researcher who's a mane spiritually অলপ আছে জ্ঞান আছে মাথাত জ্ঞানী মানুহ কথা জ্ঞানী your best friend yes he best friend no মানে third person to hetu hoy gole I'm glad je tumi to jana moi to khub derike bujilo bahut derike bujilo wow কিন্তু ভাল লাগিল আমি মানে কেনেকুৱা ধুনীয়া ট্ৰেজেক্টৰী হৈছে ন পডকাষ্টৰ মানে মোৰ নিজৰ ভাল ফিল কিয় হ'ল কাৰণ মই বহুত এছপেক্টছ নিজে বুজি ফাইনেলি এটা এনেকুৱা মোমেণ্ট আহিল য'ত আমি মানে খুলি ভাবি আছোঁ মানে এতিয়া বেছি ডেপথত ভাবা হৈছে যদিও আমি এতিয়া হাঁহিছোঁ বেছি এতিয়াহে বেছি ভাবা হৈছে বস্তুখিনি চ' মোৰ বিৰাট ভাল লাগিল কথা পাতি আই হোপ আপোনাৰো ভাল লাগিল লাষ্টত কিউৰিয়াছ কুৱেশ্যন দেই এইটো এজ আ ফেন বয় সুধি আছোঁ বিৰাট কোহলিক লগ পাই কেনেকুৱা লাগিল আৰু দীপিকা পাডুকন আৰু সুস্মিতা সেন আৰু এই ডাঙৰ মানুহবোৰ তোমাৰ ফাৰ্ষ্ট কুৱেশ্যন বিৰাট কোহলি আছিল ন মই বিৰাট কোহলিৰে কওঁ মই তেওঁৰ পৰা মই সবকে তাৰ আৰু তুমি কোৱা অভাগ আছে মই তাৰ পৰা বিকজ अपना लिया है ना हमने विराट एंड ऑल दीस पीपल আমাৰ एग्जैक्टली दे आर आवर्स दे डोंट नो अस बट আমি তো জানো সো বিৰাটক লগ পাই মই ইনসিডেন্টটো বুজাও হি আহিলে হি কৈছো প্লিজ অডিয়েন্স ডোন্ট মাইন্ড তেওঁ কনসিডার ইট লেট হি বি তেওঁ আহিলে আহি পেলাই মই বহি আছিলোঁ চকী মানে কাউচখনত ছেটত আৰু মোৰ হাজবেণ্ডৰ কেৰেক্টাৰ বহি আছিলে হাজবেণ্ড আৰু মই কেৰেক্টাৰ হাজবেণ্ড কেৰেক্টাৰ এণ্ড বিৰাট কোহলি ইজ ইন দেট এড চ' যেতিয়া চিনটো শ্বুট কৰিব আহিলে তেওঁ আহিলে আহি পেলাই হাই বিৰাট হাই প্ৰিয়াশা হাই বিৰাট হাই সাহিল বুলি তেওঁ হাজবেণ্ডজনে ইণ্ট্ৰডিউচ কৰি দিলে দ্য ফেক্ট দেট হি কেম এণ্ড ছেড হাই বিৰাট আই মিন really jen ami sini hai na pau tumak so that showed how humble
he is or he's trying to be, but whatever it is, he's humble. Yeah. It could be a mockery also, na? Hi Virat. I mean, come on. You're judging my intentions by introducing me to. But no, mane moi teniko nasao bostu to moi saisu je he's genuinely trying to be a good person. Aru সেই বেলেগ এক্টৰটো মানে খুব সুধি থাকে বেছি ইৰিটেট কৰি দিছিলে তাক স্পৰ্টছৰ মেটছৰ পিছত কিনো কৰে আপুনি হেৰি আইচ বাথ লয় নে য়োগা কৰে নে কি কৰে এইবিলাক খুব কিবা ইনফৰমেশ্যন মই অষ্ট্ৰেলিয়াত খেলিছিলোঁ আমি সেইবোৰ কৰিছিলোঁ মোক কথাই পাতিব নিদিলে মই এনেকৈ থিয় দিওঁ বহুত এনেকৈ থিয় আছিলোঁ because I don't want to butt in the conversation but ই খুব ইৰিটেট কৰি আছিল তাক but I noticed he was answering every question he was answering with full sincerity, with full honesty. Etuku koidle je amar Indian sports BCCI man organize nohoy tu kot yoga nokorai pet loilo batting kore amar bowler bilakhe amak oloman fitness rakhibo laga because amar doribo laga hoy tumi ihotok swaso New Zealand Australia bahut detailed answer diye New Zealand Australia ihotok swaso nir horu pray kunba football duporia rugby khelibo abeli etu khelibo tahan horu pray active amar Indians kot no man active thaka bhag nai no ami koribo laga hoy we have to push. So he was so honest and he gave him time dorkar nasil etar but yeah, wonderful guy. I guess hitwe eikhini qualities e ejon manhor personality build kore no ar hekarne sage iman manhoe সম্মান কৰে আৰু ইমান মানুহে ভাল পায় so approaches etue hoba lage je famous ba popular na ho ejon ভাল মানুহ হৈ যান তাৰ পিছত maybe ভাল মানুহজন বেছি popular হৈ যাব বা famous বা মানে সবে ভাল পোৱা হৈ যাব so thank you so much মই আৰু বেছি টাইম নলওঁ but আজিৰ কনভাৰসেশনটো মোৰ কাৰণে বহুত ৰিফ্ৰেশিং আছিল কাৰণ ময়ো বহুত বেলেগ এসপেক্টস বিলাক নিজে বুজিলো সেকেন্ডলি যেতিয়া আপোনাক মই দেখো আপোনাৰ নিজৰ কামখিনি দেখো বা যোনখিনি মই বেলেগৰ পৰা ৰেফাৰেন্স পাওঁ আপোনাৰ কথা লৈ পালে বা যেতিয়া ইনষ্টাগ্ৰামৰ ফিডটো আজিকালি ইনষ্টাগ্ৰামৰ ফিডটো এজন মানুহৰ পাৰ্সোনালিটি কয় ইনষ্টাগ্ৰামৰ ফিডটো খুলিলে এটা গম পাই যে আপুনি এজন এনাৰ্জেটিক মানুহ হয় বাট আজি এই পডকাষ্টৰ পিছত মই ৰিজনস বিলাক গম পালো যে কিয় এনাৰ্জেটিক মানুহ হয় আপুনি কেনেকৈ কি ডিমেনশনস বিলাক টাচ কৰে কি ভাবে ইম্পালসিভ হয় অফ কোৰ্স সো মোৰ বিৰাট ভাল লাগিল আপোনাক আজি চিনি পাই লগ পাই আৰু এইখিনি টাইম দিয়াৰ কাৰণে বহুত থ্যাংক ইউ আৰু শেষত কিবা ক'ব খুজিব মই ক'ব খুজিছোঁ যে অফক'ৰ্ছ মই তোমাক খুব ইম্পালচিভলি তোমাৰ লগত কানেক্ট কৰিলোঁ এণ্ড আই এম ভেৰি হেপী যে আমি এনেকৈ লগ পালোঁ thanks to my impulsiveness and tumi ji kam kori asa I will call you a young achiever and I'm really admiring your work. I hope ki tumar young generation can look up to you and learn wonderful thing because ohomot enikwa bahut mane tumar nisina young achievers are karone bahut space ase and I'm very happy you're doing what you love to do and doing it well. Thank you so much. Akobar log pam Mumbai gole log pam furabo olop aru hetu akhare jen kitia bale part 2 eta shoot korim all the best sobore bhal hok aru podcast to aji attend koru thank you so much e podcast or khondo tu suar babe dhonnobad ami asha korilu apunaloke sai bhal pale khuni bhal pale খুব ধুনীয়া কথা কিছুমান পাতিলো খুব কথা কিছুমান পাতিলো যিখিনি কথা হয়তো আমি সঘনাই আলোচনা নকৰো কিন্তু চেষ্টা কৰিলো যে এনেকুৱা কথা কিছুমান পাতো যিখিনি কথা কেতিয়াবা মন যায় ঘৰত বহি অকলশৰীয়াকে ভাবিবলৈ কি ভাবিলে আপোনালোকে কমেন্ট সেকশনত জনাব যদি পডকাষ্টটো চাই ভাল পালে চেনেলটো সাবস্ক্ৰাইব কৰিব ভিডিওটো লাইক কৰিব কাৰণ যেতিয়া আপুনি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰে ভিডিওটো লাইক কৰে আমি উৎসাহ পাওঁ অলপ কষ্ট কৰি এটা নতুন ভিডিও এটা নতুন পডকাষ্ট বনাবলৈ পডকাষ্টটো শুনাৰ বাবে ভিডিওটো চোৱাৰ বাবে ধন্যবাদ